ইফালে গোৱালপাৰাৰ চন্দৰিয়াত হুলুকান্দা পাহাৰত হোৱা ভূমিস্খলনৰ পৰিস্থিতিৰ বুজ ল'লে সাংসদ বদৰুদ্দিন আজমলে। গোৱালপাৰা জিলাৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ জিলাখনত দুদিন বাহৰ পাতিলে সাংসদগৰাকীয়ে। সোমবাৰে দ্বাৰকাস্থিত বানাক্ৰান্তৰ অৱস্থাৰ বুজ লৈছিল সাংসদগৰাকীয়ে। তাৰ পিছত আজি পুৱা সাংসদ বদৰুদ্দিন আজমলে চন্দৰিয়াত ভূমিস্খলনত গৃহহৰা হোৱা লোকসকলৰ সৈতে বাৰ্তালাপত মিলিত হয়। সাংসদগৰাকীয়ে গৃহহৰা লোকসকলৰ কাষত উপস্থিত হৈ প্ৰতিটো পৰিয়ালক ব্যক্তিগতভাৱে এহেজাৰকৈ টকা বিতৰণ কৰে। গৃহহাৰাৰ এই লোকসকলৰ সন্দৰ্ভত আজি জিলা উপায়ুক্তৰে আলোচনা কৰাৰ লগতে চৰকাৰকো অৱগত কৰাৰ আশ্বাস প্ৰদান কৰিছে সাংসদগৰাকীয়ে। এই সন্দৰ্ভতে এক প্ৰতিবেদন আগবঢ়াইছো আমাৰ সাংবাদিক ৰিংকু দাসৰ। হয়, আজি কিছুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গোৱালপাৰা জিলাত বানপানীয়ে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু এই বানপানীৰ বুজ ল'বলৈ গোৱালপাৰাত আহি উপস্থিত হৈছে সাংসদ বদৰুদ্দিন আজমল। আমি পোনে পোনে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ, গোৱালপাৰা চহৰৰ মাজমজিয়াৰ পৰা দেখুৱাই আছোঁ, কিয়নো বানপানীয়ে ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰাত। আৰু গোৱালপাৰাৰ এই বানপানীৰ বুজ ল'বলৈ গোৱালপাৰাত আহি উপস্থিত হৈছে সাংসদ বদৰুদ্দিন আজমল। তেখেতৰ লগত পোনে পোনে কিছু কথা পাতিব বিচাৰিম। তাৰপৰা আপোনালোকৰ কথা দেখা গৈছে গোৱালপাৰাত বানপানী ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আজি আপুনি দেখি পাইছে, কি ক'ব? খালি গোৱালপাৰা নহয়, গোটেই অসম। মই আজি বৰপেটাত গৈ থাকিম, কালিৰ দিন আমি মই বৰপেটাত থাকিম। ইয়াত গোৱালপাৰা দেখিলোঁ, জলেশ্বৰ মই চাইছোঁ, তাৰপিছত আগৰ দিন মই বিলাসীপাৰা ইষ্ট ৱেষ্ট চব জেগা হৈ আহিছোঁ। গোটেই অসমৰে মই কোনো না কোনো চব জেগাত গৈ এটা বুজ ল'ম আৰু তাৰপিছত গৈ চিএমৰ লগত আমি বহিম। এইখিনি আশ্ৰয় শিবিৰত আছে যিসকল আশ্ৰয় তেওঁলোকে বহুত বেয়া হালত আজি এইবিলাক চাওক কৈ আছে বোলে কিন্তু কিমান দেৰি তেল এবগ্ৰাম তেল দি কি হ'ব তিনিদিনৰ কাৰণে এইটো ভাঙাৰ কাৰণে, যদি এইটো ভাঙে গোৱালপাৰাৰ কাৰণে থ্ৰেট হৈ যাব, গোৱালপাৰা একদম মাছ হৈ যাব, চেচি হৈ যাব। ইলেকশ্যনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব ছাৰ? সেইটো আমি চিএমৰ লগত বহিব লাগিব। মই এতিয়া গৈ আছোঁ, DC মেডামক আমাৰ ৰিপৰ্ট দিম, তাৰপিছত চিএমৰ লগত বহি তাৰপিছত লাগিলে ইফ নিডেড আমি গৈ চেণ্ট্ৰেলৰ ফৰেষ্ট মিনিষ্ট্ৰীৰ লগত মিলিব লাগিব, বহিব লাগিব, এই প্ৰডাকশ্যনটো ইমিডিয়েট কৰিব লাগিব। যদি আমাৰ ইচ্ছা থাকে গোৱালপাৰা টাউনটো বাছি যাওঁ, সেইটোৰ কাৰণে এইটো বন্ধ কৰিব।